ସେମାନେ ସେଇ ଟାଇମ୍ରେ କହୁଥିଲେ ଲୋକଙ୍କଠୁ କିଛି କଲେକ୍ସନ୍ କରିବାର ନାହିଁ ଆଉ ଲୋକଙ୍କୁ ସବୁ ବାଣ୍ଟିବାର ଅଛି ଇଏ ଭାରତ ସାରଙ୍କର ସରକାରଙ୍କର ଏମ୍ଏ ସି ଏମଏର ସ୍କିମ୍ ଆଉ ଆପଣମାନେ ଯେଉଁମାନେ ବେକାରିଆ ଅଛନ୍ତି ଆଉ ଏଥିରେ କାମ କଲେ ପଇସା ପାଇପାରିବେ ତେଣୁ ଆଜ୍ଞା ଆମେ ତ ବେକାରିଆ ଥିଲୁ ଆମେ ଭାବିଲୁ ଯଦି ଏଇଟା କାମ ହେବ ତେଣୁ ଲୋକଙ୍କର ଉପକାର ହେବ ଆମର ବି ଉପକାର ହେବ ଏଥିପାଇଁ ଆମେ ପଶିଯାଇଥିଲୁ ଯଦି ପଶିଲୁ ପୁଣି ସେମାନେ କହିଲେ ଯେ ପ୍ରତି ଆଡ଼ମିସନରେ ତିନି ତିନି ହଜାର ଟଙ୍କା ସିକ୍ୟୁରିଟି ଦେବ ତେଣୁ ଆମେ ସମସ୍ତଙ୍କଠୁ ତିନି ତିନି ହଜାର ଆଣିକି ତାଙ୍କୁ ଦେଇଛୁ আৰু মতে ক'লে তো সাতজণ বিচি কমপ্লিট কৰি দিলে চিঠি বিদে সাতটা বিচি কমপ্লিট কৰি দিলে তোৰ পঁচিছ হাজাৰ দৰমা হৈ যাব মই সাত বিচি কমপ্লিট কৰি দেলি মাছ ভিতৰত তাৰপৰা দুই তিনি মাহ যাকে অপেক্ষা কলে আজি দৰমা দে মতে কৈছে যে শহে পাঁচজনৰ আনিকি দে তু দৰমা পাবু মই ক'লি কাই চিঠি তা লেখা হ'ল সাতজণকৰ প্ৰমোচন কৰি দিলে পইচা মিলিব বুলি কোৱা মোৰ সাতজণ প্ৰমোচন কলা ক' কৈছোঁ এতে লোকৰ এতে লোক মই ঢেঙাণ কলেকশ্যন আনিকিৰি দেি তিনি লক্ষ পৰ হাজাৰ তুমি মতে পঁচিছ হাজাৰ মই চাৰি মাছ খটি খটিকা মোৰ টকা মই আমি শহে পাঁচজনৰ কলেকশ্যন আনিকি তুমি দেৱি কণপ দেৱি মই দেৱি নাই যদি দবাৰ অ দিয় নহ'লে নাই মই পইচা ৰিটৰ্ন কৰ এতিয়া আজি পাৰিতুণ্ড কৰি দহ পোন্ধৰ থৰ আমি আছোঁ ঢেঙা ঢেঁকা ভূৱন বমিখা অফিচকুমান শুণু নে আজি বহুত পাৰ্টিতুণ্ড কৰিব আজি আমাৰ তিনি তিনি হাজাৰ টকা ফেৰীদেহে আমাৰ পোন্ধৰ কোডি হাজাৰ টকা খৰচ হৈছিল ঢেঙাৰে বুলিকি সব ব্লক ৱাইজ অৰ্গানাইজ কৰি বি চি মানুহ পঞ্চায়ত কৌডি নটৰ মানুহ নিযুক্তি কৰিব আজা মোৰ পিলা ছু মাৰি মোৰ গাড়ীৰে তেল পকাই মোৰ ঢেং জিলা সাৰ আজ্ঞা বুলিবুলা তিৰিছ পঁইত্ৰিছ পচাছ লোকৰ কলেকশ্যন কৰি আজি মই দেখিলে যেতিয়া মতে খেল আজি মই সাৰ দে নিেৰৈদ পইচা মুি মই যেতিয়া মোৰ পইচা সেই ফেৰই দিয়ক সব চৰ্ভে কৰিব মানে ঘৰে ঘৰে বুলিকি পঞ্চায়ত কোৰ্ডনেট্ৰভে কৰিব কা পাইখানা হৈঘৰ হৈছি গ্ৰুপ জে এল জি গ্ৰুপ এই মোক ঋণ দিয়া হ'ব আইচা কলেকশ্যন কৰিব এই মানে আদিবাসী দলিত মানুহ আৰল নিৰীহ লোক গাঁও গহলিৰে যিমান পশ্চিমাঞ্চলা বাচী এই পূৰা ফচাইদে আমি ঢেকা অনুগুল জিলাৰ বিচেছ কিছু কৰি পাৰি নাহ আমি এবৰেক কৰি দিলোঁ বুলি কিন্তু বহুত লোক কোটি কোটি টকা আচিলে গোটেই গোটেই জিলাৰ লাষ্টটো এঘাৰ মাছ কাম কৰি পলাই পইচা ধৰিকিৰি কিন্তু যি মানে ৰিক্সি পইচাটা দে বন্ধা হেবাবে তে সেই আমি বন্ধ কৰি দে সবু ওশার আদিবাসী আলিত ভাই ভূমি মানুষ মোটর অনুরোধ করছে বাষ্টব ইন্ডিয়া ট্রস ঠার দূরে রুহতু সে লোভ লোভাণীয় দেখা কথা কহি। কেউ যে ফসাই কি লোক আনি থাকি গেলে তাঁর জালর কে বাহি পেনি আজার টাকা ডোনেসান দিচ্ছেন সেটা সিক্যুটি আকারে কেকি ডোনেসন লেখা সেটা পাইলা বেড়ে বহু কষ্ট আউ দরমা ঠিক মাসে কাম করি করিকা মই চাৰি মাছে কাম কৰি পোন্ধৰ কোডি থাৰ ধবা পৰে মোৰ দৰবাৰ দিলে বাধ্য হৈ ক'লি মোৰ ৰিটৰ্ন পইচা মতে দিয় সেইটা বি দিলে নাই সাত আঠ থৰ ধা আজি ঠক সংস্থা সেনে ভাল নুহু ওড়া বাচী পূৰা চৰ্বান্ত কৰি দিবশ লুটি যোদী চৰকাৰৰ নাকি গৰীব নিৰীহ লোক তিনি তিনি হাজাৰ ঠকিকি নিজে আৰু ষোল্লশ পচাশ টকা নাকি এইটোৱে গোটেই সুচিন্ত যোজনা ଆଉ ତାଙ୍କର ଗୋଟେ ପ୍ଲାନ୍ ମୁଁ ଭାବୁଛି ଏମାନଙ୍କର କିଛି କାମଧନ୍ଦା ନାହିଁ ଏମାନେ ଜଣେ ବିହାରରୁ ଜଣେ କେରଳରୁ ଜଣେ ଛତିଶଗଡ଼ରୁ ଜଣେ ଝାଡ଼ଖଣ୍ଡରୁ ଏମିତି ଆସି ସାତ ଆଠ ଜଣ ଗୋଟେ ଟିମ୍ ହେଇ ଗୋଟେ ଘର ଭଡ଼ା ନେଇଛନ୍ତି ସେ ଘର ଭଡ଼ା ଯେଉଁ ନେଇଛନ୍ତି ସେଇଟା ପରଲୋକର ଘର ସେଇଟା ବୋଡ଼ ଫୋଡ଼ କିଛି ମାରି ନାହାନ୍ତି ଖାଲି ପେପର ଆଡ଼ଭର୍ଟାଇଜ୍ କରିଦେଇଥିଲେ ସେ ପେପର ପଢ଼ିକି ଲୋକ ବହୁତ ପଳେଇ ଆସିଛନ୍ତି ଆଉ ସମସ୍ତଙ୍କଠୁ ତିନି ତିନି ହଜାର ଆଜ୍ଞା ନେଇଯାଇଛନ୍ତି ସେ ପଇସା ବି କାହା ପଇସା ବି ଫେରାଇ ନାହାନ୍ତି ଡରମା ବି ଠିକରେ ଦେଉନାହାନ୍ତି ଆଉ ଏମିତି ଆଜ୍ଞା ହେଇକରି ଆଜି ବହୁତ ପାଟିତୁଣ୍ଡ ହେବାରୁ ଆମ ତିନି ତିନି ହଜାର ଫେରାଇ ଦେଇଛନ୍ତି କିନ୍ତୁ ମୁଁ ସମସ୍ତଙ୍କୁ ଅନୁରୋଧ କରୁଛି ଯେ କେହି ଏଥିରେ ପଶନ୍ତୁ ନାହିଁ କି କେହି ଟଙ୍କାଟିଏ ବି ଦିଅନ୍ତୁ ନାହିଁ ଆମ ଓଡ଼ିଶା ସରକାର ଭଲ କିନ୍ତୁ ଏମାନେ କେନ୍ଦ୍ର ସରକାର ନାଁ ନେଇକରି ଯେଉଁଭଳିଆ ଦୁର୍ନୀତି କରୁଛନ୍ତି ଆଜିଠୁ ଭବିଷ୍ୟତରେ ଆହୁରି କେତେ କ'ଣ ହେଇଯିବ ତେଣୁ ମୁଁ ସମସ୍ତଙ୍କୁ ଅନୁରୋଧ କରୁଛି ଦୟାକରି ଏଥିରୁ ସମସ୍ତେ ନିବୃତ୍ତ ରୁହନ୍ତୁ ଏ ବାସ୍ତବ ଇଣ୍ଡିଆ ଟ୍ରଷ୍ଟକୁ ସମସ୍ତେ ଦୂରେଇ ଦିଅନ୍ତୁ